আজি মই ফাৰ্মিং লাইনৰ কেইটামান সঁচা কথা ক'বলৈ আপোনালোকৰ ওচৰত আহিছোঁ। আচলতে মই লাগি আছোঁ এইফালে হালধি খল দি আছোঁ, এইফালে হালধি ৰেডি হৈ আছে, মানুহজনীয়ে হালধি দিব, গতিকে খলকেইটা মাৰি দিব লাগে, গতিকে খল মাৰি দি আছোঁ আচলতে। আৰু খল মাৰি আছোঁ হালধি, কিন্তু চাওক Z+ চিকিউৰিটি দেখিছে, এই দুটা বহি আছে একদম পূৰা, এই দুটা পূৰা লৈ লৈছোঁ, মানে সিহঁতক লৈ পেলাইহে হালধি খেতি কৰি আছোঁ। আচলতে এইকেইটা মোৰ নহয় আকৌ দেই, আমাৰ ওচৰৰ ভাইটি বিশ্বজিতৰ আগৰ দুটা, সিহঁতি এনেধৰণে ঘূৰি ফুৰে। এতিয়া কথাটো হ'ল কি, চাওক মই কেইটামান সঁচা কথা যিটো ক'বলৈ ওলাইছোঁ। নমস্কাৰ, মই সুদীপ্ত বৰা, আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। আপুনি গাহৰি ফাৰ্মেই নকৰক, লোকেল মুৰ্গীৰ ফাৰ্মেই, আপুনি যি ফাৰ্মেই নকৰক, আপুনি যদি এইকেইটা কাম নকৰে তেতিয়াহ'লে আপুনি 100% কিন্তু ফাৰ্মিং লাইনত ছাকচেছ হ'ব নোৱাৰিব। 1 নম্বৰ বায়'চিকিউৰিটি, আপুনি যি ফাৰ্মেই নকৰক ফাৰ্মখনৰ বায়'চিকিউৰিটিটো খুব ধুনীয়াকৈ কিন্তু মেইনটেইন কৰিব লাগিব। 2 নম্বৰ বস্তু আপুনি ভেকচিন, এই ভেকচিন যদি আপুনি নামাৰে, টাইম টু টাইম যদি ভেকচিনেশ্যন আপুনি নকৰে, তেতিয়াহ'লে আপুনি ফাৰ্মিঙত কেতিয়াও ছাকচেছ হ'ব নোৱাৰে। একদম সঁচা কথা কৈছোঁ মই আপোনাক। এনেকুৱা মই বহুত চকুৰ আগত এনেকুৱা কিছুমান ফাৰ্ম আছে যি আমাৰ ধ্বংস হৈ গৈছে, বা আগত মোৰো প্ৰেক্টিকেলি মোৰ তেনেকুৱা ঘটনা মোৰ নিজৰ লগতো হৈছে। সেইকাৰণে মই আপোনালোকক কৈ আছোঁ একদম সঁচা কথা বুলি। এই যিটো সময় আহিছে আমাৰ গৰমৰ পৰা ঠাণ্ডা, ঠাণ্ডাৰ পৰা গৰম, এই যিকেইটা সময় অতি ভয়ানক সময় আমাৰ ফাৰ্মিং লাইনৰ কাৰণে। গাহৰি আচলতে বেমাৰ বুলি ক'বলৈ হ'লে আপোনাৰ ক্লাছিকেল সোৱাইন ফিভাৰ, যিটো এই ক্লাছিকেল সোৱাইন ফিভাৰটো আমাৰ ইয়াত অতি এটা মানে ভয়ানক এটা ৰূপ লয় এটা সময়ত। সেই সময়টো হৈ গ'ল কি, চাওক এতিয়া যিটো আমাৰ গৰমৰ পৰা ঠাণ্ডা, ঠাণ্ডাৰ পৰা গৰম যিটো সময়, এই সময়টো আমাৰ অতি ভয়ানক আচলতে। এই সময়টোত আপোনালোকে যদি গাহৰিয়ে হওক, মুৰ্গীয়ে হওক, এতিয়া আমাৰ এই সময়টোত আমাৰ লোকেল মুৰ্গী বহুত মৃত্যুমুখত পৰে। কথাটো হ'ল আমাৰ এই সময়টোত ৰাণীকেটৰ এটা প্ৰব্লেম আছে, গতিকে এই ৰাণীকেটৰ বেমাৰ বা আমাৰ ক্লাছিকেল সোৱাইন ফিভাৰৰ যিটো বেমাৰ গাহৰিৰ ক্ষেত্ৰত, এই বস্তুকেইটাত মানে প্ৰতিৰোধ কৰিবৰ কাৰণে, বস্তুখিনি আপুনি জীয়াই ৰাখিবৰ কাৰণে, আপোনাৰ ফাৰ্মখন ভালকৈ আপুনি ৰাখিবৰ কাৰণে আপুনি কিন্তু 100% ভেকচিনেশ্যনৰ ওপৰত কাম কৰিবই লাগিব। আজি গাহৰিৰ কথা মই ফাৰ্ষ্ট টাইম কৈ লৈছোঁ। এই সময়টোত এনেকুৱা কিছুমান খবৰ আহিছে যি আমাৰ বহুত ডাঙৰ ডাঙৰ ফাৰ্ম কিছুমান কিন্তু ক্লাছিকেল সোৱাইন ফিভাৰৰ মানে ফলত মৃত্যুমুখত পৰিছে, যি ফাৰ্ম খালী হৈ গৈছে। লক্ষণটো হ'ল কি, চাওক অত্যন্ত জ্বৰ হয় গাহৰিটো, খোৱা বোৱা বন্ধ কৰি দিয়ে। এইটো এটা মানে ভাইৰেল ডিজিজ। এইটো বস্তুটো আপুনি কি হয়, চাওক যিমান হেভি ট্ৰিটমেণ্ট কৰিলেও আপুনি ফাৰ্মখন বচাই ৰাখিব নোৱাৰিব। যদি একবাৰ সেই বেমাৰটো লাগে, তেতিয়াহ'লে আপুনি এই বেমাৰখিনিৰ পৰা আপুনি প্ৰতিৰোধ কৰিবৰ কাৰণে, আপোনাৰ ফাৰ্মখন বচাই ৰাখিবৰ কাৰণে কিন্তু আপুনি কৰিব লাগিব ভেকচিন। আমাৰ ক্লাছিকেল সোৱাইন ফিভাৰ আমাৰ ভেকচিন অলৰেডি চৰকাৰে ফ্ৰী দিছে। আপোনালোকে ভেটেনেৰী যাওক, খবৰ কৰক, তাতে আপোনালোকক আপুনি ভেকচিনখিনি ক্লিয়াৰকৈ মৰাৰ চেষ্টা কৰক। আৰু ভেকচিনৰ ওপৰত মই আপোনাক কৈছোঁ, ভেকচিনটো আপুনি য'ৰ পৰাই নানক, হয় ভেটেনেৰী হয়, আপুনি মানে কাৰোবাৰ পৰা কিনি আনিছে, ভেকচিনৰ সদায় এক্সপায়াৰ ডেটটো চাব, আৰু ভেকচিনটো কেনেধৰণে ৰাখিছে এই ব্যৱস্থাটো চাব। যদি আপোনাৰ ফ্ৰিজটোত ৰাখিছে বোলে, আজি ফ্ৰিজত দি ৰাখিছে, ৰাতি ফ্ৰিজটো দিয়া নাই, তেনেকুৱা হ'লেও ভেকচিনখিনি আপোনাক কিন্তু 100% কাম নকৰিব পাৰে। আৰু গাহৰিৰ ক্ষেত্ৰত মই এটা দেখা পাওঁ, আমাৰ ভেটেনেৰী ফালৰ পৰা হওক বা যিকোনো পালকে আমাৰ কি হয় যে এটা ড'জ মাৰে, ভেকচিনটো মাৰিলে, তাৰপিছত আকৌ 6 মাহতহে ৰিপিট ড'জ মাৰে। আচলতে আপুনি এবাৰ যদি ভেকচিনেশ্যন কৰে, ভেকচিনটোৱে আপোনাক 100% কাম নকৰে, কিন্তু এইটো একদম সত্য কথা। আপুনি ভেকচিনটো ক্লাছিকেল সোৱাইন ফিভাৰ ভেকচিন আপুনি এতিয়া মাৰক, 1 মাহৰ ভিতৰত আপুনি আকৌ মাৰক ৰিপিট ড'জ। এই ৰিপিট ড'জ যদি আপুনি নেমাৰে, তেতিয়াহ'লে আপুনি ফাৰ্মখন সুৰক্ষিত কৰি ৰাখিব কিন্তু নোৱাৰিব। এইটো ভুল আমাৰ প্ৰত্যেকজন প্ৰায় পালকে, প্ৰায় 80% পালকে কিন্তু এই ভুলটো কৰে। বা ভেটেনেৰী ফালৰ পৰাও যি কিন্তু এনেকুৱা কিছুমান আছে, নালাগে আপুনি এবাৰ মাৰক হৈ যাব, কিন্তু নহ'ব। আপুনি আপোনাৰ ফাৰ্মখন বচাই ৰাখিবলৈ হ'লে সেই মানে বেলেগে আপোনাক কিন্তু সুৰক্ষিত কৰি ৰাখিব নোৱাৰে। বেলেগে তেনেকৈ কথা কৈ দিলে আপুনি ফাৰ্মখন সুৰক্ষিত হৈ আছে বুলি আপুনি নাভাবিব। গতিকে আপুনি ডাবুল ড'জ মৰাৰ চেষ্টা কৰক, তেতিয়াহে আপোনাৰ কিন্তু গাহৰিখিনি আপুনি বচাই ৰাখিব পাৰিব। একদম টাইম টু টাইম আপুনি এই ক্লাছিকেল সোৱাইন ফিভাৰৰ কিন্তু আপুনি ভেকচিনটো মৰাৰ এটা ব্যৱস্থা কৰক, খুবেই দৰকাৰ। সাংঘাতিক ধৰণে কিন্তু এটা সময় আহি গৈছে বা লাগি আছে, যথেষ্টখিনি ফাৰ্মত কিন্তু লাগি আছে। আৰু আপোনালোকে য'ৰ ত'ৰ পৰা পোৱালি আনোতে কিন্তু সাৱধান হ'ব। পোৱালি যদি আপোনালোকে যাৰ তাৰ ফাৰ্মৰ পৰা আনে, সেই ফাৰ্মখনত যদি তেনেকুৱা ধৰণৰ ক্লাছিকেল সোৱাইন ফিভাৰ বেমাৰ লাগি থাকে, তেতিয়াহ'লে আপোনাৰ ঘৰত থকা গাহৰিকেইটাও সেই ফাৰ্মখনৰ পৰা অনা পোৱালিটোৰ ক্ষেত্ৰত কিন্তু পোৱালিটোত বেমাৰ লাগি আহি আপোনাৰ ফাৰ্মখনো কিন্তু ধ্বংস হ'ব পাৰে। গতিকে এইটো এটা খুব সাংঘাতিক। আৰু আপুনি যাৰ পৰা মানে পোৱালি আচলতে আনিব, সেই পালকজনক আপুনি দহাই সোধক যে আপুনি ভেকচিনেশ্যন তাতে কৰি থোৱা আছে কি নাই। পাৰিলে আপুনি ভেকচিনেশ্যন কৰি থোৱা পোৱালিহে আপুনি অনাৰ চেষ্টা কৰক।
বিশেষকৈ ক্লাছিকেল সোৱাইন ফিভাৰ গাহৰি বেলেগ বেমাৰ ইমান এটা মহামাৰী ৰূপ ধাৰণ নকৰে আৰু আফ্ৰিকান সোৱাইন ফিভাৰ যিহেতু আমাৰ ভেকচিন নাই গতিকে তাৰ ওপৰত আমি ক'ব নোৱাৰোঁ সেইটো আপুনি ভগৱানৰ ওপৰত কথা ফাৰ্মখন বায়'চিকিউৰিটিটো মেইনটেইন কৰিলে সেই ফাৰ্মখন আপুনি বচাই ৰাখিব পাৰিব গতিকে আপুনি ক্লাছিকেল সোৱাইন ফিভাৰ ভেকচিন আমাৰ চৰকাৰে ফ্ৰী দি আছে গতিকে এইটো আপোনালোকে লৈ লওক আপোনালোকৰ ভেটেনেৰীৰ লগত যোগাযোগ কৰক যদি আপোনালোকক ভেটেনেৰী ডক্টৰজনে কয় তেতিয়াহ'লে মোক কিন্তু বোলে বা ভেটেনেৰী ভেকচিন মাৰিবলৈ যোৱা মানুহজনে যদি কয় যে মোক এবাৰহে বোলে আপুনি এবাৰ ড'জ মাৰিলে হ'ব নহ'ব আপুনি কিন্তু ডাবুল ড'জ মৰাৰ এটা চেষ্টা 100% কিন্তু কৰিব আৰু লোকেল মুৰ্গীৰ ক্ষেত্ৰত কওঁ আপোনালোকে যিখিনি ভেকচিন এই ভেকচিনখিনি একদম ক্লিয়াৰকৈ মাৰিব কিন্তু চেষ্টা কৰক নহ'লে আপুনি ফাৰ্মখন বচাই ৰাখিব নোৱাৰিব বিশেষকৈ এইটো সময় ৰাণীকেটৰ সময় অলৰেডি লাগি আছে বহুত জেগাত ধ্বংস হৈ গৈ আছে আপুনি যিখিনি ভেকচিনেশ্যন টাইম টু টাইম এই ভেকচিনখিনি আপুনি একদম টাইম টু টাইম কৰিব কিন্তু চেষ্টা কৰক মই যিমানক পোৱালি দি আছোঁ প্ৰত্যেককে দহাই কৈ আছোঁ এদিন আপুনি মেডিচিন নোখোৱাব কোনো কথা নাই কিন্তু ভেকচিন নকৰাকৈ কোনো কাৰণত নাথাকিব গতিকে এই কথাখিনি আপোনালোকে ভেকচিনেশ্যন ফাৰ্মৰ ক্ষেত্ৰত যি ফাৰ্মেই নকৰক গৰু ফাৰ্ম ছাগলী ফাৰ্ম গাহৰি ফাৰ্ম আমটো কুকুৰ মোৰ ঘৰৰ পোহনীয়া কুকুৰটোক মই আজি ৩,০০০ টকা খৰচা কৰি পেলাইহে বচাইছোঁ 5 দিন স্লাইন বেজি 5 দিন স্লাইন বেজি দি পেলাই মই তাক মানে বচাই ৰাখিছোঁ হয়তো এতিয়া ভুকি আছে এতিয়া চাওক কুকুৰৰো একদম আপুনি ভাইৰেল যিটো বেমাৰ এই বেমাৰটো এই সময়টোত হৈ গৈছে বহুত একদম এই সময়টোত কুকুৰটো মৰাত্মক ৰূপ ধাৰণ কৰিছিলে যিটো মোৰ নিজৰ কুকুৰটো কিন্তু মই ভেকচিনেশ্যন দি ৰখা নাছিলোঁ নথকাৰ কাৰণে সি কিন্তু একদম মৃত্যুৰ পৰা মই অলৰেডি তাইক বচাই আনিছোঁ 5 দিন মই তাৰ লগত খৰচা কৰিছোঁ নিজে কষ্ট কৰিছোঁ তাৰপাছত সি 7 নম্বৰ দিনত কিবা এটা খোৱাৰ এটা চেষ্টা কৰিছে 7-8 দিন সি কিন্তু একোৱে খোৱা নাছিলে অকল তেজ হাগে মানে এনেকুৱা ধৰণৰ কিন্তু ভাইৰেল বেমাৰ আচলতে এই বেমাৰখিনিৰ পৰা আমি ৰক্ষা কৰিবৰ কাৰণে আমি জীৱ জন্তুখিনিক আমি টাইম টু টাইম ভেকচিন কিন্তু আমি কৰিবই লাগিব কুকুৰৰ ভেকচিনটোতো আমি ফ্ৰী নাপাওঁ এইটো অলৰেডি আমি কিনি ল'বলগীয়া হয় গতিকে মই এবাৰ নিজে ভুক্তভোগী কুকুৰৰ ক্ষেত্ৰত মই নিজে ভুক্তভোগী গতিকে আপোনালোকে এইকেইটা কাম 100% কৰিব চেষ্টা কৰক যদি আপুনি ফাৰ্মিং লাইনৰ লগত জড়িত হৈছে আৰু নহ'লে একদিন কিন্তু আপোনাৰ ফাৰ্মখন কিন্তু ধ্বংস হৈ যাব পাৰে যিমানখিনি পইচা ইনভেষ্টমেণ্ট কৰিব একেটা সপ্তাহত বা দুদিনত আপোনাৰ সম্পূৰ্ণ ধ্বংস হৈ যাব পাৰে গতিকে মোৰ ফালে একদম আপোনালোকক অনুৰোধ বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ যদি আপুনি ফাৰ্মিং লাইনত আচলতে মই এই ভিডিঅ'টো এইকাৰণে বনাই আছোঁ মোৰ ভিডিঅ' চাই বহুতে কিন্তু কয় যে দাদা আপোনাৰ ভিডিঅ' চাই আছোঁ যে বা ইউটিউবৰ ভিডিঅ' চাই আছোঁ গতিকে ভিডিঅ' চাই মই ফাৰ্মিং কৰিবৰ কাৰণে আগ্ৰহ প্ৰকাশ কৰিছোঁ গতিকে সেইটো আমাৰ কাৰণে ভাল কথা কিন্তু তেখেতসকলে চিকিউৰিটিটো মানে ভাল ধৰণে আপুনি ভেকচিনেশ্যনৰ ক্ষেত্ৰত আপুনি এইটো কৰক আৰু ফাৰ্মখনৰ বায়'চিকিউৰিটিটো আপুনি কি কৰক যিটুকুৰা জেগা ফাৰ্মখন আপুনি নিৰ্ধাৰণ কৰিব সেই জেগাটুকুৰা এনেকুৱা কৰক যাতে আপুনি ছেফ ছাইড জেগাটুকুৰা চিলেকশ্যন কৰক যাতে বেলেগ মানুহ সেই জেগাটুকুৰাত নাহে বা আপুনিও ক'ৰবাৰ পৰা আহি যাতে তাতে সোমাব লগা নহওক তেনেকুৱা ধৰণৰ আপুনি মানে এটা জেগা প্ৰথমতে ঠিক কৰক আৰু দোকানৰ পৰা আপুনি বিশেষকৈ দানা মেডিচিন এইখিনি আনি থাকোঁতে সেই দোকানখন বা সেই ভেটেনেৰীলৈ যোৱাৰ আগমুহূৰ্তত বা অহাৰ পাছত চেণ্ডেল বা আপুনি চেনিটাইজাৰ সম্পূৰ্ণ ইউজ কৰি বা কাপোৰ কানি কিন্তু সম্পূৰ্ণ ড্ৰেছ বেলেগ কৰিহে আপুনি ফাৰ্মলৈ যোৱাটো চেষ্টা কৰক নহ'লে কিন্তু সেই বেমাৰটো আপোনাৰ জেগাত বা আপোনাৰ গাত লাগি আহিব পাৰে কাৰণ সেই ভেটেনেৰীখন বা আপোনাৰ সেই দানা বা মেডিচিন আনি থকা দোকানখন বেমাৰৰ ঘানি গতিকে মোৰ বিনম্ৰভাৱে অনুৰোধ আপোনালোকে সেই কামকেইটা কৰক আপুনি আপোনাৰ ফাৰ্মখন বচাই ৰাখিবৰ কাৰণে নহ'লে কিন্তু আপোনাৰ যিটো সপোন আপোনাৰ যিটো ইনভেষ্টমেণ্ট সকলো কিন্তু একদম জিৰ' হৈ যাব পাৰে বা একদম বাস্তৱ মানে কেইটামান প্ৰমাণ লৈ পেলাই বা মোৰ নিজৰখিনি ঘটি থকা প্ৰেক্টিকেলি আমি শুনি থকা ওপৰতহে মই আজি এই ভিডিঅ'টো বনাইছোঁ গতিকে আপোনালোকে এইটো মই বিনম্ৰভাৱে অনুৰোধ এইটো আপোনালোকে 100% কৰিব চেষ্টা কৰক গতিকে আজি ভিডিঅ'টো ইমানেই যদি ভিডিঅ'টো ভাল লাগিলে বন্ধুবৰ্গৰ মাজত আপোনালোকে শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব কাৰণ এই শ্বেয়াৰটোৱে আপোনালোকৰ আমাৰ যিখিনি নতুন যিখিনি পালক এই পালকসকলৰ কিন্তু সেই ফাৰ্মখন বচাই ৰখাত সহায় কৰিব গতিকে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰক আৰু চেনেলটোত যদি মোৰ নতুনকৈ ভিডিঅ' চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষত থকা বেল আইকনটো দবাই দিব তো আজিলৈ আহোঁ আকৌ নতুন এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বিদায় ধন্যবাদ বন্ধুসকল